উজনিৰ পৰা নামনি লৈ এতিয়া বানৰ সংসাৰী ৰূপ গোৱালপাৰা চহৰৰ বিভিন্ন অঞ্চল এতিয়া পানীৰ কবলত গোৱালপাৰা জিলাৰ এশ বিৰান্নব্বৈখন ৰাজচক্ৰ গাঁও এতিয়া পানীৰ কবলত আৰু এই মুহূৰ্তত মই উপস্থিছো গোৱালপাৰা চহৰৰ কলিতাপাৰ আৰু কলিতাপাৰাৰ কালি নিশাৰে পৰা ব্ৰহ্মপুত্ৰৰ পানী সোমাই প্ৰত্যেকৰ ঘৰে ঘৰে প্লাৱিত কৰিছে ভিডিঅ' জানিলে চাওক ইয়াৰ সামগ্ৰী দৃশ্য দেখুৱাবলৈ কৈছো চাওক এয়া হ'ল বাসগৃহৰ দৃশ্য এয়া হ'ল ৰান্ধনীশাল চাওক ইয়াৰ ৰান্ধনীশালৰ যিসমূহ সামগ্ৰী তেওঁ ইতিমধ্যে ইয়াৰ পৰা লৈ গৈছে কাৰণ ইয়াত কালি নিশাৰ পৰা ইয়াত তেওঁলোকে ৰন্ধা বঢ়া কৰিব পৰা নাই ভিডিঅ' জানেলছি ইয়াৰ সামগ্ৰীৰ দৃশ্য দেখুৱাইছে আৰু ঘৰৰ ভিতৰত কেনেকুৱা পানী ইয়াৰ সামগ্ৰিক দৃশ্য দেখুৱাইছে ঘৰৰ যিসমূহ বয় বস্তু বয় বস্তুসমূহ ইতিমধ্যে তেওঁলোকে ওপৰত উঠাই ধৰিছে গোটেই বস্তু কাৰণ ঘৰৰ ভিতৰত একাঠু পৰ্যন্ত পানী ভিডিঅ' জানেলি ইয়াৰ সামগ্ৰীৰ দৃশ্য দেখুৱাইছে ক'ব লাগিব যে কালি নিশাৰ পৰা যিহেতু ব্ৰহ্মপুত্ৰৰ জলবিশ্ব বাঢ়িছে বিপদসীমাৰ ওপৰেৰে বাগৰিছে যিহেতু গোৱালপাৰাত ব্ৰহ্মপুত্ৰৰ জল বিশ্ব এনেদৰে ব্ৰহ্মপুত্ৰৰ পানী এনেদৰে গোৱালপাৰা চহৰৰ কলিতাপাৰা বানিয়াপাৰা ভাটিপাৰা আদি কৰি বিভিন্ন অঞ্চল এতিয়া প্লাৱিত কৰিছে ভিতৰত জানিছে দেখুৱাইছে আৰু মই কথা পাতিলে যত্ন কৰিম মই অকণমান আপোনাক কাষত বিচাৰিছোঁ কেতিয়াৰ পৰা পানী বাঢ়িছে এই যোৱাকালি যোৱাকালি আবেলিৰ পৰাই পানী ভৰা আৰম্ভ হৈছে পানী মানে চটলখন পৰহি পৰহিয়ে ডুব গৈছে আৰু যোৱাকালি মানে ঘৰ বাৰী চব ডুব গ'ল ঘৰৰ ভিতৰত পানী দেখাব পাৰে ৰান্ধনীশালত কালিৰ পৰা কি ভাত বনোৱা নাই নাই কালি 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 হেৰি ৰাতিপুৱাৰ পৰাই বন্ধ এইটো জিলা প্ৰশাসনৰ লগত ইয়াত উপস্থিত হৈছিল নাই কোনো আহি পোৱা নাই এতিয়ালৈকে জনপ্ৰতিনিধি কোনো অহা নাই এতিয়ালৈকে

গোৱালপাৰা জিলা প্ৰাংবাদিক বিশ্বজিত দাসৰ জৰিয়তে এনেদৰে ঘৰৰ ভিতৰত যিহেতু একাঠু পৰ্যন্ত পানী উঠিছে গতিকে যি সাধাৰণ জনজীৱন আছে বা দৈনন্দিন যি কাম কাজ সেয়া সম্পূৰ্ণৰূপে এক প্ৰকাৰ স্তব্ধ হৈ পৰিছে বা ব্যাহত হৈ পৰিছে মুঠৰ ওপৰত এতিয়া ৰাজ্যৰ সৰ্বত্ৰ যিসকল বানাক্ৰান্ত ৰাইজ আছে তেখেতসকলৰ হাহাকাৰ অৱস্থা আমি বিভিন্ন প্ৰান্তৰ পৰিৱেশ আপোনালোকক দেখুৱাই আছোঁ আহাৰমহীয়া বানৰ এই ভয়াৱহ ৰূপ